তাও আমার লুইট পোরিয়ার প্রাক্তন ছাত্রী, ধুনিয়া সোয়ালি আমার। হাই, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। নমস্কার সকলকে, মই কল্যাণী। আজি সরস্বতী পূজা, সরস্বতী পূজার উপলক্ষে সকলকে আন্তরিক শুভেচ্ছা জানাইছো। মই এতিয়া হাইস্কুললৈ গৈ আছো, বহুত দেরি হৈ গ'ল। আৰু আপোনালোকক মই দেখুৱাম আমাৰ হাইস্কুলৰ মণ্ডপটো। মাৰিবিলা গাইজ, মই পিন্ধিছোঁ গ্ৰীণ কালাৰৰ আৰু ব্লাউজটো এয়া চাওক, এনেই চিম্পল ব্লাউজ। আৰু সুনীতা বাইদেউ মোৰ লগত যাব, সুনীতাক চাব আপোনালোকে, এয়া চাওক। বেলেগ আৰু বহুত ধুনীয়া লাগিছে তোক, আ যা। মই সেয়া ইয়াৰ পৰা নাযাওঁ, আমি একদম দেখুৱাই মেলিহে যাম। আ বোলা, এইটো আমাৰ পেহাৰ ল'ৰা বোল, তাই বোল, তাই এয়া সুনীতা, ধুনীয়া ছোৱালী, গহীন গম্ভীৰ ছোৱালী, শেষ হ'ল চাগে, এতিয়ালৈকে আমি পোৱাগে নাই। আমাৰ ওচৰত গামোচা এখনো নাই একদম। বহুত ঠাণ্ডা লাগিছে, বৰষুণ দি আছে। কলেজলৈ যাম বুলি ভাবিছিলোঁ হা গাইজ, কিন্তু কলেজলৈ যাবলৈ যিহে বৰষুণ যাক দিলে, অ' মাই গড। তাৰপৰা মোৰ যিটো ব্লাউজ, মানে মই যোনটো সৰস্বতী পূজাত পিন্ধিবলৈ মানে ৰেডি কৰি থৈছিলোঁ হা গাইজ, হেৰি তাৰপৰা ব্লাউজ এতিয়ালৈকে মানে চিলাই মেলি হোৱাই নাই, সেইকাৰণে মোৰ খঙতে নগ'লোঁ আৰু। তাৰপৰা কেনেকুৱা মূৰ ঘূৰাইছিলে আৰু, মূৰ ঘূৰাই মেলি ইমান ঠাণ্ডা লাগিছিলে আৰু, সেইকাৰণে আৰু ষ্টাইল চিষ্টাইলো কৰিবলৈ মন নাযায়, নগ'লোঁ আৰু কলেজলৈ। আমাৰ হাইস্কুললৈকে আহিলোঁ, ভাল লাগিব, আমাৰ লগৰ ছোৱালী কেইজনীক লগ পাম। আহিব নাহে জানো, নাজানো। অঁ, মই এইটো কাৰণে আহিছোঁ ন, ভিডিঅ' কৰিবৰ কাৰণে, নহ'লে মই ইমান ঠাণ্ডাত ন গাইজ, এনেকৈ ভিডিঅ' কৰি কৰি আহিছোঁ ন, চবে চাইছে। সুনীতাই কৈছে মই নিজে মই আনিছোঁ যাক বোলে, তাইহে লাজ কৰিছে, মই লাজ কৰা নাই। আপোনালোকক দেখাই আছোঁ আমাৰ হাইস্কুল, এয়া চাওক, এয়া চাওক সংগীতা বাইদেউ, আমাৰ এয়া পৰিণীতা, মধুস্মিতা বাইদেউ, ফটো মাৰি আছে কেমেৰামেন। এয়া চাওঁ সৰস্বতী পূজাত আমাৰ ন ছোৱালী, ন ছোৱালী কোন, ন কইনা কোন হয়? অঁ, এই সেন্দুৰ চেন্দুৰ নাই আকৌ ন কইনা, দেখিছেনে মোবাইলত বিজি,
সুন্দর পরিবেশের মাজত ইয়া আমার মধুস্মিতা আর প্রেরণা বাইরেও ন কইনা ন ছোৱালী আর বর্তমান সময় গাইস আপনাদের চাও বাইদেউ ইমান হেৰি গহীন গম্ভীর ছোৱালী হয়ে আছা কিয় ফটো মরা নাই তুমি একদম হেৰি কৰি আছা নেকি তোমাক ফটো মাৰি দিয়া নাই বরষুণ দিছিলে এতিয়া আকো হেৰি ৰদিছে চাও এইফালে চা আৰু ইয়াত ৰদ এফালেও মানুহ এফালেও মানুহ মই মাজতে ৰখি আছো ইয়াতে আৰু এতিয়া এতিয়া সময় কেনেকুৱা হৈছে হেৰি বৰষুণ দিছে ৰদো দিছে একেলগে দুয়োটা দিছে বহুত এনেও মজা সংগীতা বাইদেউ খাইছা ময়ো খাইছো আৰু পালটো খাবলৈ বহুত মজা ইয়া স্কুলৰ পৰা আহিলোঁ আৰু বুৰমা চুৰমা খালোঁ এয়া মই কল খাই আছোঁ তাৰপৰা এতিয়া বাই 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 চবকে ময়ো যামগৈ আৰু ঘৰলৈ লাভ ইউ অল অঁ আৰু এটা কথা পাহৰিলোৱে হেৰি মোৰ ভিডিঅ'টো আপোনালোকে যদি ভাল লাগিল তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যদিহে কোনোবা নতুনকৈ আহিছে ল'ৰাকেইটা বহি আছে ন তাহাঁতি একদম মোৰ ভিডিঅ' ওলাবৰ মোৰ মানে চেনেলৰ ওলাবৰ কাৰণে কেনেকুৱা তাহাঁতি মানে পুৰা হেৰিত আছে মানে অঁ তাহাঁতি আৰু মোক কৈছে হেই কেই ভিডিঅ' বনাইছে বোলে তাহাঁতৰ মানে মাতবোৰ বহুত ধুনীয়া ধুনীয়া মাত এতিয়া মই যেনেকৈ ক'লোঁ না কি মিঠা মিঠা মাত মানে গাইছে এতিয়া বাই বাই দেই